সাইকেল নহয় টিলিঙা অনুষ্ঠানলৈ আপোনাক স্বাগতম জানাইছো। আর এই অনুষ্ঠানের জড়িয়ে আজি আমি গাঁৱৰ ৰাইজৰ মনৰ বতৰা লম যে বর্তমান চৰকাৰখনৰ দিনত বা চৰকাৰখনৰ কাম কাজত কেনেদৰে সন্তুষ্ট ৰাইজ বা চৰকাৰখনে কিমান উন্নয়ন কৰিছে গ্ৰামাঞ্চলৰ সেই কথা জানিবলৈ আমি গাঁৱৰ মাজলৈ সোমাই যাম। আৰু আজি আমি উপস্থিত আছো কলিয়াবৰ বিধানসভা সমষ্টিৰ উলুনি গাঁৱত। বর্তমান কাম কাজ তো দেখা গেছে, কাম কাজ কিছু করেছে নাই করা এনে নয়, রাস্তা পদূলি আদি করে বিভিন্ন দিকত কাম করা আমি কিছু দেখা পাইছো, সেটো না আমি নকও। কিন্তু প্রত্যেক বস্তুর মূল্য বৃদ্ধিয়ে মানুষ জুরুলা করেছে, এই কিন্তু আমিও বাটে ঘাটে আমি বকি আছো। হ্যাঁ, 900 টাকা সিলিন্ডারবর দিলে আমি তেতিয়াই ভাবিছিলো এইবিলাক যে দিছে ইয়ার ফল ভাল নহব, এইসবা দি পেলাই মানুষবিলাক যেটা শেষ হব এতিয়া ঠিকছে পয়সা তো টানি লই লব একে কবে সিহঁতে উঠাই দিব। বস্তুবোৰ তেনেকুৱা, এতিয়া খাজানা কিমান বিলাক হৈছে, ইলেক্ট্রিসিটির বিল কিমান বাড়িছে, এইবিলাক কিয় কৰিছে, এইবিলাক সহজ নেকি? আমি যিখন ঘৰত 100-150 টকাত আমাৰ হয় এতিয়া 1100 টকা 900 টকা আমি ভৰিবলগীয়া হৈছে ইলেক্ট্রিসিটি। আৰু এয়া আমি দেখুৱাইছোঁ, এইখন এখন সাপ্তাহিক বজাৰ উলুৱনি গাঁৱত আছে, যিখন বজাৰ, এইখন বজাৰত এই বজাৰখনত থলুৱা কৃষকে নিজৰ উৎপাদিত সামগ্ৰী লৈ আহে আৰু লগতে কলিয়াবৰ অন্যান্য স্থানৰ পৰা ব্যৱসায়ীসকল আহে। কিন্তু এই বজাৰখনৰ যি আন্তঃগাঁথনি, বজাৰখনৰ এক বোকাময় পৰিৱেশ, এই পৰিৱেশটো কিন্তু ঠিক কৰাৰ ক্ষেত্ৰত ইয়াৰ বজাৰ মহলদাৰেই হওক বা ইয়াৰ পঞ্চায়তেই হওক বা প্ৰশাসনেই কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছে ইয়াৰ ক্ৰেতা বিক্ৰেতাই। প্রায় এনেকুৱাই হৈ আছে, কারণ ইমান আমাৰ গাঁৱলীয়া জেগাৰ বজাৰ ৰাস্তা পদূলি ভাল হ'ব লাগে, দুটা বস্তু আনি বেচেহি, কিন্তু বহুত অসুবিধা হৈছে। ধৰক এতিয়া আহিব নোৱাৰে ৰাস্তা কিনাৰত, ৰাস্তাটো অসুবিধা হয়, ৰাস্তা কিনাৰত বেপাৰীখিনি বহে, যাতায়াতী অসুবিধা হয়, বজাৰত জেগা আছে কিন্তু হেৰিটো মাচুলটো লোৱাটো লয়, কিন্তু কোনো বজাৰখনৰ পৰিচালনা ভাল নকৰে। পঞ্চায়তত জনাইছোঁ, ব্লকত জনাইছোঁ, সবফালে জনালোঁ। আৰু আমাৰ স্থানীয় যিজন আমাৰ 25-30 বছৰৰ পৰা মন্ত্ৰী MLA হৈ আহিছে, MP হৈ আহিছে, তেখেতৰ নিশ্চয় ঘৰৰ কাষৰ বজাৰ এখন, তেখেতৰ ভায়েকো এখন বজাৰলৈ আহে, এইখিনি চাই মেলি যায়। হ্যাঁ, আমি কেইবাৰমানো আমি দৰখাস্ত লিখি পেলাই জনালোঁ, আজিলৈকে এখন বজাৰ কোনো উন্নতি কৰা নাই, ভাল কাম কৰা নাই, বেয়া কামেই কৰিছে। এতিয়া আমাৰ যিটো ঘৰৰ পৰা ওলাই আহোঁ পাইকাৰী 5 কিলোমিটাৰ ঘূৰি আহিব লাগে, আমাৰ জেগাখন ৰাস্তাটোও বেয়া, ইফালে বজাৰতো বেয়া, অকণ বৰষুণ পৰিলে আমাৰ বেচা কিনাও বেয়া হয়, সেইটোৱে আৰু বেয়া কৰিছে। কেশৱ মহন্ত আমাৰ ওচৰৰে MLA, তেখেতৰ এৰিয়াতে যদি এনেকুৱা শোচনীয় অৱস্থা হয় তেতিয়াহ'লে মহলদাৰকতো জনোৱা হৈ আছে, মহলদাৰ গুৰুত্ব ইমান দিয়া নাই, নাই কৰা, কৰিলেনো আমি এনে বোকাত বহি থাকোঁ নেকি, কওকচোন আপুনি। এনেতো মানুহে কোৱা শুনিছোঁ ভাল, কিন্তু কামটো কৰা নাই নহয়, হে কাম কৰা নাই, এনে কোৱা শুনিছোঁ চৰকাৰ ভাল, আমিও ভাবি আছোঁ চৰকাৰ ভাল, কিন্তু কামটো কৰা নাই। বেপাৰীবিলাকে মাচুল যিমান দিব লাগে দি আছে, কিন্তু বজাৰতো কোনো উন্নতি নাই, চৰকাৰখন এইবিলাক দেখা নাই নেকি? এতিয়া চৰকাৰে জানে, চৰকাৰেহে নাই, আমি সুখী নহয়। আজি আমি দেখুৱালোঁ কলিয়াবৰ বিধানসভা সমষ্টি উলুৱনি গাঁৱৰ পৰিৱেশ বা গাঁওখনে কি বিচাৰিলে, তেওঁলোকে মনৰ বতৰা আমাৰ আগত প্ৰকাশ কৰিলে। পৰৱৰ্তী সময়ত আমি কলিয়াবৰ বিধানসভা সমষ্টিৰ অন্য এখন গাঁৱলৈ যাম, সেই গাঁৱৰ ৰাইজৰ মনৰ বতৰা ল'বলৈ চেষ্টা কৰিম।